শ্ৰী শ্ৰী লক্ষ্মী দেৱীৰ পাঞ্চালী। জয় নমো নাৰায়ণ জয় বাসুদেৱ দণ্ডৱতে চৰণে পৰিয়া কৰোঁ সেৱ কৰোঁ জোৰে প্ৰণামো যত দেৱগণ প্ৰণামো আদি গুৰু পিতৃ মাতৃৰ চৰণ সৰস্বতী মাতৃক শত নমস্কাৰ কৰোঁ ঐশ্বৰ্যৰাই লক্ষ্মীৰ চৰণত ধৰোঁ পাঞ্চালী প্ৰবন্ধে কৰিব ব্যাখ্যান লক্ষ্মী হৰি সংবাদ শুনিয়া সাৱধান বসন্ত পূৰ্ণিমা ৰাতি হৈলা প্ৰকাশ চন্দ্ৰ কিৰণে ভাহে নিৰ্মল আকাশ মন্দ মন্দ বৈ আছে মলয় পৱন শীতল হৈ আছে এই ত্ৰিভুৱন এহেন বসন্ত কালে বৈকুণ্ঠ ভুৱনে লক্ষ্মী নাৰায়ণ আছে বহি সিংহাসনে কহে লক্ষ্মী দেৱী পতি তেওঁৰে নাৰায়ণ কমল নয়নী দেৱী শুনা আমাৰ বচন সৰ্বলোকে কহা তুমি সৌভাগ্যদায়িনী সেয়েহেতু তোৱা নাম তিলোক পাৱনী জগতৰ হেতু মোৰ ব্যাকুলিত মন ক্ষুদ্ৰা দুখে শোকে চিন্তে মৰ্ত্যবাসী গণ সম্পদ ৰূপিণী তুমি নাৰায়ণী দয়া কৰি ৰক্ষা কৰায়ে সিহে ধৰণী মুহুৰৰ সৃজিত এই যত চৰাচৰ অনাভাৱে মৰে সবে দুখে লাগে বৰ এতেকে কহিলা যে দেৱনাৰায়ণ
ধীৰে ধীৰে লক্ষ্মী দেৱী বুলিলা বচন সদা মই দুখী মৰ্ত্যবাসীৰ কাৰণ কোৱা প্ৰভু কিভাৱে কৰোঁ দুখ নিবাৰণ আচাৰ পূৰ্ণ হৈলা সকল ভুৱন নিজ কৰ্ম ফলে পাই দুখ নৰ নাৰী গণ পাপ পূৰ্ণ হৈ আছে সমস্ত ধৰণী মৰ্ত্যবাসী পাই দুখ আপোনা আপুনি লক্ষ্মীৰ বচন শুনি দেৱ চক্ৰপাণি বিষাদিত মনে কহে সকৰুণ বাণী কোৱা দেৱী সত্য কৰি স্বৰূপ কথন কি কৰিলে সুখী হ'ব মৰ্ত্যগণ কোৱা দেৱী মোৰ আগে হব বিৱৰণ কোন স্থানে হয় তোমাৰ আগমন এই সময়ত নাৰদে আহি ভোলাই উপস্থিত যথাতে আছে নাৰায়ণ লক্ষ্মীৰ সহিত নাৰদে বুলন্ত শুনা জগতৰাই কি কাৰণে মৰ্ত্যবাসী বৰ দুখ পাই দুয়োজনৰ আগে লক্ষ্মী কৰিবা কলৈলা কি কাৰণে মৰ্ত্যবাসী বৰ দুখ পাইলা অনাচাৰ পূৰ্ণ হৈ আছে সমগ্ৰ ধৰণী সেই হেতু দুখ পাই মৰ্ত্য নৰ নাৰী জীৱা মতে হৈব শান্তি এহিহে ধৰাত কহোঁ মই সেই কথা দুয়োৰে আগত অহংকাৰ পূৰ্ণ হ'ব নৰ নাৰীগণ অনাচাৰে থাকে ৰত সদা সৰ্বক্ষণ কদাপিতো নমানয় শাস্ত্ৰৰ বিচাৰ নিজ ধৰ্ম মাথো কৰিছে পৰিহাৰ প্ৰতিপত্তি শ্ৰদ্ধা নকৰয় নাৰীগণ নকৰয় কোনোদিনে দেৱতা পূজয় সন্ধ্যাকালে প্ৰদীপনি দয় ঘৰে দেৱদীজে ভক্তি নাই অলপো অন্তৰে এই লক্ষী দেৱী কহে মন দিয়া কৰয় শ্ৰৱণ কোন কোন স্থানে মূৰ হুয় আগমন
শুনা বাচা দেৱ ঋষি ব্ৰহ্মাৰ নন্দন নাৰীৰ কৰ্তব্যময়ী কৰোঁ বৰ্ণন গুৰুক প্ৰণামী নিজ শোৱা শয্যাতে এৰি প্ৰাতঃকালে উঠয় যে সুলক্ষণা নাৰী মাৰ্জনীৰে মাৰ্জন কৰি ঘৰ বাট গোবৰ পানীৰে শুদ্ধ কৰিব তাহাঁত মোচা কোচা কৰি ঘৰ দুৱাৰ সকল ভোজন পাত্ৰ পখালিব আছে যিসকল স্নান কৰি বাসি বস্ত্ৰ জলযুক্ত কৰি পৰিষ্কাৰ ধৌত বস্ত্ৰ পৰিধান কৰি শুদ্ধাচাৰে পূজে যেবে আমাৰ চৰণ সেহি নাৰী প্ৰিয় মোৰ জানা নাৰায়ণ দেৱতা সমান দেখে স্বামীক যিজন সেহি নাৰী প্ৰিয় মোৰ কহিলোঁ বচন গুৰুজন পতি যাৰ অচলা ভকতি পতিব্ৰতা নাৰী সেই সুলক্ষণা সতী মন্দিৰ তুলসী তল লেপা মোচা কৰি প্ৰণামিবে গুৰুজন মনে ভক্তি কৰি শুদ্ধাচাৰে ৰন্ধন কৰিয়া ভাল মতে কৰাবে ভোজন সকলোকে শুদ্ধ চিত্তে হাঁহি মুখে সকলোকে সন্তুষ্ট কৰিব সৰ্বশেষে নিজে গৈ ভোজন কৰিব ভিক্ষাৰী অতিথিক মধুৰ বচনে সমৰ্থয় অনুসৰি দিব সুমিষ্ট ভাষণে ধীৰে ধীৰে গতি আৰু সদা মধুৰ ভাষিনী কপালত সেন্দুৰ ফুট জানিবা সুলক্ষণী প্ৰফুল্ল বদন যাৰ সুহাসিনী ইহব লক্ষণ মূৰ সোণা চক্ৰ পানী
স্বামীৰ মঙ্গল কামী যি নাৰী হয় সদা সত্য আচৰণ সত্য কথা কয় পুৰুষক যিটো পিতৃ হেন দেখে পৰৰ দৈৱক যিটো লুষ্ট যেন ভাবে নাভি সুগভীৰা আৰু সহাস্যবদনী শুভেচ্ছা সুদিকেশী মৰালগামিনী দয়াৱতী নম্ৰভাষী অতি মনোৰমা ইসব লক্ষণা নাৰী জানা মোৰ সমা ৰঙা হস্তে পদমধ্যে ক্ষীণায়নুৰূপা জানা সেই নাৰী আমাৰ স্বৰূপা সেই নাৰী ধনে ধান্যে অতি ভাগ্যৱতী অচলা হৈয়া থাকো তাহাঁত বসতি লক্ষ্মীক সম্বন্ধি সোধে প্ৰভু নাৰায়ণ কিবা নাৰী পুৰুষক তুমি কৰা বৰ্জন নাৰায়ণ আগে পুনু লক্ষ্মী বোলে বাণী যিকো লক্ষণী নাৰী তেজো পানী কুৰকুটা কেশ যাৰ স্তন সেই নাৰী হয় প্ৰভু আমাৰ বৰ্জন কদাকাৰ বেশজাৰ মলিন বদন হে নাৰী হয় প্ৰভু আমাৰ বৰ্জন স্বামীৰ এৰিয়া কৰে পুৰুষৰ মন সৈতে সৈতে মই তাইক তেজো নাৰায়ণ মল মুখ ধুই পেলাই দুৱাৰ দ্বাৰে সৈতে কৰি কহো প্ৰভু নাযাওঁ তাৰ ঘৰে পিংগল নয়ন যাৰ কুচিত বদন ধূলি মাটি ঘঁহে গাৱে কঠোৰ ভাষণ নক্ষত্ৰ নামিকা বেচা সুদিক কুলক্ষণী তাইক তেজো প্ৰভু সোণা চক্ৰ পানী খৰমীয়া ভৰি যাৰ মেচেকা কঁকাল হয় পাৱে ঘঁহি থাকে ধূলা মাটি ছয় খোজত চৰণ যাৰ চত চতি ফুটে
তাইৰ চৰিতে স্বামীৰ আয়ুষটোতে বিকৃত আকাৰ দাঁত উঠঙা কপাল অসত্যে ভাষিনী দুষ্টমতি চিৰকাল ভৰিত পানী দিলে শীঘ্ৰে শুকাই যায় অৱশ্যে বিধৱা হৈবে ডুবে বাধা নাই উচ্চ কণ্ঠে কথা কয় গৰ্বিত বচন এহি সবনাৰী তেজো নাৰায়ণ পিঙল বৰণ চুলি ধেমেচা কঁকাল বিকৃতি নয়নাৰ সমগৱেৰো চিৰকাল বাহি চোতালত মাৰ্জন জীৱান কৰয় বাহিব স্নান এৰি ভোজন কৰয় অমাজিত পাত্ৰে যিটো ভোজন কৰয় মুখ ধুই দন্তে জিভা কৰি কাণলয় গুৰুজনৰ প্ৰতি যাৰ শ্ৰদ্ধা ভক্তি নাই তাহাকে তেজো মই নাযাওঁ তাৰ ঠাই অন্ধকাৰে শুৱে আৰু তৃণ চিঙে নখে চিৰকাল তাহাৰ মাত্ৰ যাই দুখে বৃদ্ধ পশুৰ শাশুৰিক নকৰে পালন কদৰ্থৰ বোলে নানা কুবাক্য বচন মাৰ্জন নকৰে ঘৰে শুৱে উলংগতে এহেন নাৰীৰ গৃহে নাযাওঁ কোনো মতে অতি লোমালাই অলুমিকা জীৱা নাৰী হয় সেই নাৰী নহো ভাল কহিলো নিশ্চয় কৰ্ণ বাহিৰে যাৰ দুই গোটাৰ অন্ধ হে নাৰী নহে ভাল অতিশয় মন্দ সন্ধ্যাকালে প্ৰদীপনে দেখো যাৰ ঘৰে সত্য কৰি কহোঁ প্ৰভু নাযাওঁ তাৰ ঘৰে লক্ষ্মী বোলে চিন্তা যুক্তে যি পুৰুষ কথা কয় মলিন বস্ত্ৰ পিন্ধে
আৰু প্ৰভাতে শুভয় অকুমাৰী নাৰীৰমে পিন্ধে বাহি ফুল অহংকাৰী অনাচাৰী চণ্ডালৰ তুল অশিষ্টৰ মাজত যিটো কৰয় ভোজন স্নান কৰি তেল ঘঁহে ঈশ বৰ্জন আপোনাৰ অংগ যিটো আপুনি বজায় জুৱা খেলি সঞ্চিত ধন যি কৰে ব্যয় উত্তৰ পশ্চিম শিৰে শুৱে যিটো জন দক্ষিণে পশ্চিম মুখে দন্তক মাৰ্জন নিজ হাতে তুলি পুষ্প শিৰত পিন্ধয় আপুনি চন্দন ঘঁহি তিলক কৰয় মাটিত বহি খাই বাহি মুখে থাকে গুৰুজনৰ প্ৰতি নিন্দা কৰে যাকে তাকে অতিথি নামানে নিদয় ব্যৱহাৰ আনৰ অনিষ্ট কৰে ধনে লোভে আৰু এই সব পুৰুষ তেজু নাৰায়ণ নিশ্চয় কহিলো প্ৰভু ঈশব বচন এই কমলাৰ কথা শুনি কহে নাৰায়ণ কহা প্ৰিয় আৰু নিষিদ্ধ ভোজন জীৱা দিনে জীৱা বস্তু খাইব নালাগয় বিৱৰীয়া সেই কথা কোৱা মোৰ আগে নাৰায়ণ কথা শুনি কহে লক্ষ্মী আয়ে সকলো কহিবো কথা তোমাৰ তব নাই প্ৰতিপদে কুষ্মাণ্ড গো মাংস তুল্য হৈ দ্বিতীয়াতে বহতি খাইবে নলাগয় তৃতীয়াতে পটুলতে শস্য কুশল চতুৰ্থীতে মূলা খালে ধনৰ নিৰ্মূল পঞ্চমীতে বেল ফল কলংক ৱানয় ষষ্ঠীত নিম্ব খাইলে নানা ৰোগ পায় সপ্তমীত তাল খাইলে কলংক হয় অষ্টমীত নাৰিকলে নানা ৰোগ পায়
নৱমীত কল খালে নানা দুখ হয় দশমীতে কলমৌৱে ব্যাধি কপায় একাদশী তিথিতয়ো ৰহি খোৱাৰ বাদা দ্বাদশী তিথিত পুৰৈ শাক ৰোগ হয় জানা ত্ৰয়োদশী বেঙেনা খাইবে নলাগয় চতুৰ্দশীত মাটিমাহে কফ ৰোগ হয় পূৰ্ণিমায় অমাৱস্যা আৰু সংক্ৰান্তি তৈলমস্য মাংস বাধা শাস্ত্ৰৰ বিহিত আৰু এক কথা প্ৰভু কহোঁ তোমাৰ আগে জীৱাদিনে খোৰ কৰ্ম কৰিবাক লাগে মঙ্গলবাৰৰ আগে পিছে খোৰ কৰ্ম হয় অন্য বাৰে খোৰ কৰ্ম উচিত নহয় ৰবিবাৰ ধনহানি মঙ্গলে আয়ুক্ষয় বৃহস্পতিতে মানহানি শুক্ৰে শুক্ৰক্ষয় শনিতে ধন মান পুত সকল বিনাশ খোৰ কৰ্মে কথা কৰিলো প্ৰকাশ শুনা বাচা দেৱ ঋষি নাৰদ তপোধন কহিলো সকলো কথা তোমাৰ বিদামান মোৰ পূজা ব্ৰত পৃথিৱীত কৰিয়া বৰ্ণন মৰ্তবাসী যেন পায় সুখ কৰা বিধান লক্ষ্মী মায়ে প্ৰণামী নাৰদ দেৱ ঋষি পূজা প্ৰচাৰিতে মইতে চলিলা হৰিষি মইতে গোয়া দেখে এক বিধা যে ব্ৰাহ্মণী কান্দে ভিক্ষা জুলি লৈয়া বিষাদ বদনী দেখিয়া নাৰদে জিজ্ঞাসে ব্ৰাহ্মণীৰে কি কাৰণে কত যোৱা কহোঁ মোৰে এই নাৰদৰ কথা শুনি ভিক্ষাৰী বামুণীয়ে কহিতে লাগিলা কথা সকৰু বাণী কুলীন বংশত জন্ম জাতিত ব্ৰাহ্মণ আছিলো মুহুৰ স্বামী মহাভাগ্যৱান গৰু গাই ধুৱে ধ্যানে অতুল বৈভৱ কি কহিব প্ৰভু এবে সেই কথা কব তিনিজন পুত্ৰ জন্ম হ'লে যৌৱন তিনিওক বিহাইলো ববধূ আনি তিনিজন ভাগ্যৱান স্বামী মোৰ গৈলা স্বৰ্গীয়
ভুগিছো দুৰ্গতি মই অশেষ বিলাই, তিনিও বোৱাৰী সদায় কণ্ডল কৰয়, নমানয় শাহু বুলি কোবাই কবুলয়, দূৰৈ গলা ধন ধান্য অন্য নাহি মিলে, নাপালো এনেহেন দুৰ্গতি কোন কালে, সৰা মোচা নীতি ধৰ্ম এৰিল সকলে, পৃথিৱীত ধৰ্ম এৰে বোৱাৰী সকলে, দেৱতাৰ ব্ৰাহ্মণ গুৰু জনক নমায়ন, কোনোদিনে সন্ধ্যা চাকি গৃহত নজ্বলাই, বোৱাৰীৰ কথা মতে পুত্ৰ সব চলে, দেৱতা ঈশ্বৰকনো পূজে কোন কালে, অনাচাৰে লক্ষ্মী ভস্তই হৈলে ভাগি, অনাহাৰে প্ৰাণ যায় পুৰভিক্ষা মাগি, নাৰদে বোলয় আই ভিক্ষা বৃত্তি এৰা, দুয়ো যাইব দুখ শোক লক্ষ্মী ব্ৰত কৰা, গৃহে গৈ বোৱাৰী সহিতে লক্ষ্মী ব্ৰত কৰি, সৌভাগ্য মিলিব আই মোৰ বাক্য ধৰি, মাৰ্জন কৰিয়া ঘৰ গোময়েৰে লিপি, ভক্তি মনে জলপূৰ্ণ ঘটৰে কস্থাপি, ঘটৰ উপৰে আমাৰ পল্লৱে কুগুত, বস্তে আচাৰ দিয়া দিবা সেন্দুৰ ফুট, তলে পঞ্চশস্য ঘটে এক গুটি ফল, ধূপ দীপ ধূনা মালি নবৈদ্য সকল, ঘটে সানি ধানে দিবা লক্ষ্মীৰ আসন, বস্তে শোভিতা কৰি দিবা গুৱা পান, পুষ্প দিবা উপাচাৰে পূজিলা লক্ষ্মীৰে, দুৰ্ভাগ্য গুচিয়া হৈব সৌভাগ্য চিৰে, ভক্তি ভাৱে লক্ষী আইক আৰাধিলে, সম্পদ মিলিব দুখ নোহে কোনো কালে, নাৰদৰ বাক্য বিধা গৃহক চলিলা, বোৱাৰী আগে গিয়া সকলো কহিলা, শাহু বোৱাৰীয়ে কৰিলা পূজাৰ আৰম্ভণ, পূজাৰ অন্তে কমলাৰে কৰিলা বন্দন, সবে মিলি বিধিমতে লক্ষ্মী ব্ৰত কৰি, বাহিলা সৌভাগ্য গৈল দুৰ্গতি আঁতৰি, অতুল সৌজস্য হৈলা লক্ষ্মীকে সেবিয়া, আশ্চৰ্য হৈল সবে ঐশ্বৰ্য হেৰিয়া, দেখি তা সম্বাৰ ভাগ্য প্ৰতিবেশী সবে, ভক্তি মনে লাগিলে লক্ষ্মীক
সেবিৰে লক্ষ্মীৰ ঘেৰি সবে হৈলন্ত আভন্তৰ লক্ষ্মীৰ মহিমা কহি কোন পাৱে অন্ত এই লক্ষ্মী ব্ৰত ফল দেখি সবে মুগ্ধ ভৈলা এহি মতে মত্য পূজা প্ৰচাৰ হৈলা বৃহস্পতিবাৰে যিবা লক্ষ্মী ব্ৰত কৰে ধন ধ্যানে গুমহিষে পৰিয়াল বাহে কমলাৰ পূজা কৰি পাঞ্চালি পঢ়িলে দুখ শোক দৰিদ্ৰতা নোহোৱা কোনো কালে যাৰ ঘৰে থাকে এই পাঞ্চালি ৰতন লক্ষ্মী মায়ে কৃপা কৰে তাক অনুক্ষণ লক্ষ্মী নাৰায়ণ কথা কৰিলে শ্ৰৱণ ধনে ৰত্নে সম্পদ বঢ়াই দিনে দিন নিতে নিতে এই শাস্ত্ৰ কৰিলে পঠন তা সম্বাৰ সম্পদ বাহয় অনুক্ষণ লক্ষ্মী ব্ৰত কৰি পাঞ্চালি পঢ়িলে তুষ্ট হৈ লক্ষ্মী মাই তাৰ সুখ মিলে কৰা সেৱা লক্ষ্মী মাৱে আল জাল এৰি লক্ষ্মী নাৰায়ণে পিতে বোলা হৰি হৰি নমো নমো লক্ষ্মী দেৱী জগত মংগলা সৰ্বদোষয় অপৰাধ ক্ষমিবায়ৰ চলা নাজানো মিনতি স্তুতি ভক্তি পূজা পাঠ কায় বাক্য দৈৱস্থানে যত দোষ পাপ ক্ষমিবা সকলো যেন খাটিছো কাতৰে নিজৰ গুণে তুষ্ট হোৱা থাকিবা অন্তৰে ৰোগ শোক দুখ হৰা গচোৱা দুৰ্গতি বিঘিনি খণ্ডন কৰা দিয়া শুভমতি ত্ৰিজগত মাতা দেৱী আদ্য শক্তি তুমি অসাধ্য তোমাৰ পূজা কিনো জানো আমি কৰোঁ সেৱা সকাতৰে তোমাৰ চৰণে দণ্ডৱতে কৰোঁ মাতি নামে কীৰ্তনে কৰোঁ সেৱা সকাতৰে তোমাৰ চৰণে দণ্ডৱতে কৰোঁ মাতি নাম কীৰ্তনে শ্ৰী শ্ৰী লক্ষ্মী দেৱী পাঞ্চালী সমাপ্ত। ওম লক্ষ্মীয়ে নমঃ।